নমস্কাৰ সাবলৰ আৰম্ভ কৰিছে আসামিস ট্ৰেণ্ডিং আজি 26 ছেপ্টেম্বৰ আৰু আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব দিবলৈছো আজি ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ এটা ব্ৰেকিং নিউজ অসম চুক্তি ৰূপায়ণক লৈ ৰাজ্য চৰকাৰৰ ডাঙৰ সিদ্ধান্ত অসম চুক্তি ৰূপায়ণৰ বাবে তিনিটা ভাগত বিভক্ত কৰিছে চৰকাৰে আছুৰ সৈতে মুখ্যমন্ত্ৰীৰ নেতৃত্বত যোৱাকালি গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় অসম চুক্তিক লৈ বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনক লৈ কৰা হৈছে আলোচনা এই প্ৰতিবেদনক তিনিটা ভাগত বিভক্ত কৰা হৈছে পৰ্যায়ক্ৰমে ৰূপায়ণ কৰা হ'ব এইসমূহ পৰামৰ্শ ইয়াৰে ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ দায়িত্বত থাকিব 12টা বিষয় ৰাজ্য চৰকাৰৰ অধীনত থাকিব 40টা বিষয় কেন্দ্ৰীয় চৰকাৰৰ অধীনত থাকিব 15টা বিষয় এইসমূহক লৈ শীঘ্ৰেই চৰকাৰে প্ৰস্তুত কৰিব একচন প্লেন 25 অক্টোবৰত আছুৰ হাতত অৰ্পণ কৰিব একচন প্লেন 25 অক্টোবৰত আছুৰ সৈতে অনুষ্ঠিত হ'ব দ্বিতীয়খন গুৰুত্বপূৰ্ণ বৈঠক হিমন্ত বিশ্ব শৰ্মাৰ 2025 চনৰ এপ্ৰিলত 52টা বিষয় ৰূপায়ণ কৰা হ'ব এই পৰিকল্পনা তিনিটা ভাগত বিভক্ত কৰি লোৱা হৈছে ভূমিৰ অধিকাৰ ভাষাৰ অধিকাৰ সংস্কৃতিৰ অধিকাৰ আজি যোৱাকালি বৈঠকে অসম চুক্তি ৰূপায়ণক প্ৰদানক লৈ আন এক মাত্ৰা প্ৰদান কৰে দিবলৈ চোৱা আন এটা ব্ৰেকিং নিউজ গোৱালপাৰাত অবৈধ উচ্ছেদ চলাইছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে গোৱালপাৰাৰ উচ্ছেদক লৈ জাঙুৰ খাই উঠিছে মুছলমান ৰাজনৈতিক নেতা ফৰেষ্ট এৰিয়াৰ বাহিৰত থকাৰ পাছতো উচ্ছেদ কৰিছে চৰকাৰে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনাক অমান্য কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে দুখীয়া মানুহক অত্যাচাৰ কৰি ভাল পাই মুখ্যমন্ত্ৰীয়ে উচ্ছেদ বন্ধ কৰিবলৈ দাবী জনাইছে AIUDFএ বিজেপিৰ ভিতৰচৰাত দুৰ্নীতি চলি আছে বুলি অভিযোগ AIUDFৰ দুৰ্নীতিগ্ৰস্ত মানুহ বিজেপিলৈ আনি পৰিষ্কাৰ কৰিলেও সলনি নহয় স্বভাৱ সদস্য ভৰ্তিত সংখ্যালঘুৰ ওচৰ চাপিব পৰা নাই বিজেপিয়ে গোৱালপাৰাৰ উচ্ছেদক লৈ জাঙুৰ খাই উঠিছে AIUDF পৰৱৰ্তী খবৰ উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ পৰা শিক্ষা ল'বনে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাংগালোৰৰ এটা অঞ্চলক পাকিস্তান আখ্যা দি বিপদত ন্যায়াধীশ উচ্চতম ন্যায়ালয়ে সকিয়ালে কৰ্ণাটকৰ ন্যায়াধীশক জিলাই জিলাই বাংলাদেশ দেখি পোৱা হিমন্ত বিশ্ব শৰ্মাই কি ক'ব একোখন ক্ষুদ্ৰ বাংলাদেশ এতিয়া আমাৰ অসমৰ জিলাই জিলাই ইতিমধ্যে নিৰ্মাণ হৈছে কৰ্ণাটকৰ উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ ভি শ্ৰীকানন্দই এখন ঠায়ক বাংলাদেশ ঘোষণা কৰিছিল তাৰ পিছতেই সেই মুখ্য ন্যায়াধীশগৰাকীৰ বিৰুদ্ধে সৰব হৈছিল ডি ৱাই চন্দ্ৰচূড়ে স্পষ্টকৈ কৈছিল ভাৰতৰ কোনো প্ৰান্তকে পাকিস্তান বুলি ক'ব নোৱাৰে ইয়া মৌলিকভাৱে দেশৰ অখণ্ডতাৰ বিৰোধী আৰু যদি কোনোবাই ভাৰতৰ কোনো ঠাইক পাকিস্তান বুলি আখ্যা দিয়ে তেন্তে তেওঁৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব ঠিক একেদৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো বাৰে বাৰে অসমৰ কেইবাখনো জিলাক মিনি বাংলাদেশ বুলি আখ্যা দিয়ে এতিয়া লক্ষণীয় হ'ব হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে ন্যায়ালয়ে পৰৱৰ্তী খবৰ কোনে ঘৰৰ পৰা আঁতৰ কৰিছে দেশৰ যুৱকক কোনে দেশত বিয়পাইছে নিবনুৱা বেমাৰ ডাংকি হ'বলৈ কিয় বাধ্য হৈছে হাৰিয়ানাৰ যুৱক ভিডিঅ'ৰ মাধ্যমত চৰকাৰলৈ প্ৰশ্ন কংগ্ৰেছ নেতা তথা বিৰোধী দলৰ দলপতি ৰাহুল গান্ধীৰ হাৰিয়ানাত বিজেপি চৰকাৰক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে ৰাহুল গান্ধীয়ে ভাৰতত কোনে নিবনুৱা বেমাৰ বিয়পাইছে প্ৰশ্ন ৰাহুল গান্ধী কিয় ভাৰত এৰি অন্য দেশলৈ যুৱকসকল কৰ্মসংস্থাপন বিচাৰি গৈছে কিয় যুৱকসকলক কৰ্মসংস্থাপন দিব পৰা নাই মোদী চৰকাৰে বছৰি 2 কোটি চাকৰি দিয়াৰ প্ৰস্তাৱ দিয়া মোদী চৰকাৰ সম্পূৰ্ণভাৱে বিফল হৈছে মোদী চৰকাৰৰ ব্যৰ্থতা উদঙাই দিলে ৰাহুল গান্ধীয়ে হাৰিয়ানাত তীব্ৰ শক্তি বৃদ্ধি পাইছে কংগ্ৰেছৰ অহা 29 ছেপ্টেম্বৰ তাৰিখে অনুষ্ঠিত হ'ব লগা ADRE পৰীক্ষাক লৈ ৰাজ্য চৰকাৰৰ নতুন নিৰ্দেশনা পৰীক্ষাৰ 1.5 ঘণ্টাৰ পূৰ্বে কেন্দ্ৰত উপস্থিত হ'ব লাগিব পৰীক্ষাৰ্থীসকল প্ৰৱেশদ্বাৰ বন্ধ হোৱাৰ পাছত কেন্দ্ৰত প্ৰৱেশ কৰিব নোৱাৰিব পৰীক্ষাৰ্থীসকল এডমিট কাৰ্ড অবিহনে পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব এডমিট কাৰ্ডৰ লগতে পৰীক্ষাৰ্থীয়ে দেখুৱাব লাগিব পৰিচয় পত্ৰ
মেটেল ডিটেক্টর অথবা মেনুয়েলি হব পরীক্ষার্থীর তালাচী। আপত্তিজনক তালাচীর সম্মুখীন হলে পরীক্ষা কেন্দ্রের তত্ত্বাবধায়ক জানার আহ্বান। খরতকীয়া তালাচীর সুবিধার্থে হাতসুটি পোশাক স্যান্ডেল পিন্ধি অহার পরামর্শ। পরীক্ষা কেন্দ্রলৈ এডমিট কার্ডর লগতে নিব লাগিব সরকারি পরিচয় পত্র, নিব লাগিব নীলা কলা সিয়াকির কলম, নিব পারিব ডেবিট ক্রেডিট কার্ড অথবা সামান্য নগদ ধন, পানির বটল, খোয়া পানির বটলত থাকিব নালাগিব কোনো ধরনের লেবেল। পরীক্ষার পাছত ঘরলৈ লৈ যাব পারিব প্রশ্ন কাকত। এডিআরই পরীক্ষাক লৈ এই সমূহ নতুন নির্দেশনা জারি করেছে রাজ্য সরকারে। দিবলৈছো আন এটা অতিকৈ গুরুত্বপূর্ণ খবর। বিপ্লব শর্মার প্রতিবেদনত উল্লেখ আছে উচ্ছেদর কথা, সেয়েহে উচ্ছেদ অব্যাহত রাখার হুঙ্কার। বিপ্লব শর্মার প্রতিবেদনতেই ওয়েটল্যান্ডর কথা উল্লেখ আছে, শিলহাকু বিলতো উচ্ছেদ হব লাগে বলে উল্লেখ আছে বিপ্লব শর্মার প্রতিবেদনত। প্রতিবেদন মর্মে আমি মঙ্গলবারে লক্ষীপুরত উচ্ছেদ চলাইছো। বেদখলকারীক উচ্ছেদ চলাক লৈ ডাঙর মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। অসম চুক্তির ছয় নং দফাক লৈ আসুর নেতৃত্বর বৈঠক অনুষ্ঠিত হওয়ার পিছতে মন্তব্য। মাটি সংস্কৃতি আর ভাষার সংরক্ষণ রাজ্য সরকারে লব বলে মন্তব্য হিমন্ত বিশ্ব শর্মার। দিবলৈছো আন এটা গুরুত্বপূর্ণ খবর। মুসলমানের ধর্ম বিচরার বাবে প্রধানমন্ত্রী মোদী কোন ওয়াক সম্পত্তিক লৈ আসাউদ্দিন ওয়েসির মহা বিস্ফোরণ। ওয়াক বোর্ডর সম্পত্তি মুসলমানের ব্যক্তিগত সম্পত্তি, ওয়াক বোর্ডর সম্পত্তি মুসলমানের ব্যক্তিগত সম্পত্তি বলে মন্তব্য আসাউদ্দিন ওয়েসির। সমগ্র দেশত ওয়াক বোর্ডর মাটির পরিমাণ 9,40,000 একর। তামিলনাডু, অন্ধ্রপ্রদেশ, তেলেঙ্গানা আর উড়িষ্যাত হিন্দুর সম্পত্তি 10,00,000 একর ভূমি। হিন্দু সকলের দরে মুসলমানেও সম্পত্তি দান দিয়ে, মুসলমানের দানত কিয় সরকারের চকু, প্রশ্ন ওয়েসির। ইয়া সংবিধানের অনুচ্ছেদ 26-র উলঙ্ঘন করেছে সরকারে। মোদী সরকারে ওয়াক সম্পত্তি বসাবর বাবে নকয়, ভঙ্গ করার বাবে এই আইন আনিব। কোন মুসলমান হয় নহয় তাক বিচার করিবর বাবে তোমালোক কোন? ওয়াক বোর্ডর সম্পত্তিক লৈ এইদরে গরজি উঠিল সাংসদ আসাউদ্দিন ওয়েসি। পরবর্তী খবর, ড্রাগস ব্যাপারের যালই গরু সিন্ডিকেটের অপহরণলৈ অপরাধ জগতের প্রতিটি ক্ষেত্রতে জড়িত বিজেপির নেতা। গেরুয়া পতাকাত কলার রংখানি কোনে কোনে কলঙ্কিত করিলে বিজেপিক, সচিবালয়ত প্রবঞ্চনার জালমেলা। সদ্য বহিষ্কৃত রাজ্যিক বিজেপির অনুসূচিত জাতি মোর্চার সাধারণ সম্পাদক অসীম কুমার দাসক গ্রেপ্তার করার পিছতেই বিরোধী সরব হল বিজেপির বিরুদ্ধে। সকল ধরনের অপরাধমূলক কামত এতিয়া জড়িত বিজেপির নেতা, অভিযোগ বিরোধী দলের। অন্য এটা খবর, মূর্খ বন্ধুতকৈ জ্ঞানী শত্রুই ভাল। মূর্খ বন্ধুয়েই ডুবাব নাকি মোদী আর বিজেপিক? যোগ্যতাহীন সাংসদে বিপদ মাতিছে বিজেপির। বিজেপির নবনির্বাচিত সাংসদ কঙ্গনা রানাওতে এতিয়া বিজেপির বাবে বিপদ মাতি আনিছে। বাতিল হওয়া কৃষকর তিনিখন আইন পুনের ঘুরাই অনার দাবি কঙ্গনা রানাওতে। কঙ্গনা রানাওতর এনে মন্তব্যের বাবে বিপদত পড়িব পারে বিজেপি। পরবর্তী খবর, সাংসদ রকিবুল হুসেনর দুর্গত বৃহৎ খহনিয়া, নিশাও বিজেপিত যোগদান হ হ কংগ্রেস কর্মীর। সংখ্যালঘুয়ে কংগ্রেস এরি যোগ দিলে ভারতীয় জনতা পার্টিত। কংগ্রেস এরি গেরুয়া বসন পিন্ধিলে হ হ কংগ্রেসি কর্মীয়ে। একদিনাই বিজেপিত যোগদান করিলে বহু কর্মী সমর্থকে। রকিবুল হুসেনর দুর্গত খহনিয়া, কংগ্রেস এরি বিজেপিত যোগদান হ হ কংগ্রেজির। দিবলৈছো পরবর্তী খবর, সাবধান, ঘরের পৰা উলাই যাওতে লগত মোবাইল ফোন লৈ না যাব আপুনি। বিজেপির সদস্য ভর্তি চলি থাকার মাজতেই মহা বিস্ফোরণ কৃষক মুক্তি সংগ্রাম সমিতির। অসমত চলিছে চিলনী চোরর সন্ত্রাস। মোবাইল ফোন দেখিলেই বিজেপির নেতা কর্মী সকলে মোবাইল ফোন লৈ লয়। মানুষের মোবাইল পালেই বিজেপি কর্মীয় চিলনী চোরর দরে মোবাইল থাপ মারি লয়। তারপিছতেই বিজেপির সদস্য বনাই দিয়ে রাইজক। এই অভিযোগ কৃষক মুক্তি সংগ্রাম সমিতি। বিজেপির সদস্য ভর্তি অভিযানক লৈ এইদরে সরব হল কৃষক মুক্তি সংগ্রাম সমিতি। বিজেপির সদস্য ভর্তি অভিযানের নামত চলিছে চিলনী চোরর সন্ত্রাস।
মোবাইল লৈ মিস কল দি OTP লৈ মানুহক জোৰ জবস্তি বিজেপিৰ সদস্য কৰি লয়। অসমৰ ৰাইজে ঘৰৰ পৰা ওলাই যাওঁতে ফুলতো লগত মোবাইল ফোন লৈ নাযাব, যদি মোবাইল লগত নিয়ে তেন্তে পকেটত বা বেগত সাৱধানে ৰাখক, পৰাপক্ষত মোবাইল ফোন উলিয়াই নুফুৰিব, অন্যথা চিলনী চোৰৰ দৰে বিজেপিৰ মানুহে আহি মোবাইল কাঢ়ি ল'ব। চিলনী চোৰৰ পৰা সাৱধান, অসমৰ জনতা, জোৰ জবস্তি কৰিব বিজেপিৰ সদস্য, আহ্বান কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াৰ। অসমক ৰাজহ নিদিয়া চিমেণ্ট কোম্পানীৰ প্ৰতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইমান দৰদ কিয়? ষ্টাৰ চিমেণ্টে অসমক নিদিয়া GST SGST সংবাদমেল সম্বোধন কৰি এই অভিযোগ প্ৰদেশ কংগ্ৰেছৰ মিডিয়া বিভাগৰ অধ্যক্ষ বেদব্ৰত বৰাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰথম নিজেই চৰিত্ৰ পাঠ কিতাপখন পঢ়ক, তৃতীয় আৰু ষষ্ঠ শ্ৰেণীৰ পাঠ্যক্ৰমত চৰিত্ৰ পাঠ নামৰ কিতাপখন অন্তৰ্ভুক্ত কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে কৰা ঘোষণাৰ পিছতেই এই প্ৰতিক্ৰিয়া শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ। মুখ্যমন্ত্ৰীয়ে নিজেই প্ৰথমে চৰিত্ৰ পাঠটো পঢ়ক, তাৰপিছত বিদ্যালয়ৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰক। এই মন্তব্য শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ। অসমত এগৰাকীয়েই মহিলা আছে, তেওঁ অসমৰ সফল মহিলা, বাকী সকলোৱেই মাহটোত ৰৈ থাকিব লাগে অৰুণোদয়ৰ 1250 টকাৰ বাবে। নাম নোলোৱাকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ বিৰুদ্ধে সৰফল ৰাইজৰ দলৰ নেতা ৰাছেল হুছেইন, বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰফ ৰাইজৰ দলৰ নেতা ৰাছেল হুছেইন, ইউটিউবাৰ ভাস্কৰ দত্তক দিছপুৰ আৰক্ষীৰ জেৰা, ট্ৰেডিং কেলেংকাৰীত নাম খাইছিল ইউটিউবাৰগৰাকীৰ, TFAL নামৰ প্ৰতিষ্ঠানটোৰ প্ৰচাৰ চলাইছিল ভাস্কৰ দত্ত, ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে TFALৰ স্বত্বাধিকাৰী স্বপ্ননীল দাসক, APDCLৰ কৰ্মচাৰী ভাস্কৰ দত্তকো নিলম্বন কৰিছিল APDCLে, আৰু দিছপুৰ আৰক্ষীয়ে চলাইছে জেৰা ভাস্কৰ দত্তক। পৰীক্ষাৰ নামত বন্ধ কৰিব নোৱাৰিব ইণ্টাৰনেট, নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ। ইণ্টাৰনেট বন্ধ কৰাক লৈ নিৰ্দেশ ন্যায়ালয়ৰ, কোনো পৰীক্ষাৰ দোষাই দি বন্ধ কৰিব নোৱাৰিব ইণ্টাৰনেট। ইণ্টাৰনেট কৰ্তনক লৈ ৰাজ্য চৰকাৰক কঠোৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ, পৰীক্ষাৰ বাবে ইণ্টাৰনেট কৰ্তন যুক্তিসংগত নহয় বুলি আখ্যা ন্যায়ালয়ৰ। ইণ্টাৰনেট কৰ্তনৰ ফলত বহু চৰকাৰী বেচৰকাৰী কাম কাজত প্ৰভাৱ পৰে, জনসাধাৰণৰ ওপৰত প্ৰত্যক্ষ প্ৰভাৱ পেলাই ইণ্টাৰনেট কৰ্তন কৰিলে চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে দাখিল কৰা হৈছিল ৰাজহুৱা স্বাৰ্থজড়িত আবেদন। উক্ত আবেদনৰ ভিত্তিত ৰাজ্য চৰকাৰক কঠোৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ। ঝাৰখণ্ড চৰকাৰক ঝাৰখণ্ড উচ্চ ন্যায়ালয়ে দিলে এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা, পূৰ্বৰ অনুমতি নোহোৱাকৈ কোনো পৰীক্ষাৰ বাবে কৰ্তন কৰিব নোৱাৰিব ইণ্টাৰনেট, সাময়িকভাৱে হ'লেও পৰীক্ষাৰ নামত ইণ্টাৰনেট বন্ধ নকৰিবলৈ নিৰ্দেশ চৰকাৰক। নিযুক্তি পৰীক্ষাৰ বাবে ঝাৰখণ্ড চৰকাৰে ৰাজ্যখনত কৰ্তন কৰিছিল ইণ্টাৰনেট, 5 ঘণ্টাৰ বাবে ইণ্টাৰনেট কৰ্তন কৰাক লৈ ৰাজ্যখনৰ একাংশই দাখিল কৰিছিল আবেদন। সেই আবেদনৰ ভিত্তিতেই হেমন্ত চোৰেনৰ চৰকাৰক নিৰ্দেশ হাইকোৰ্টৰ। পৰৱৰ্তী খবৰ, কোন হ'ব মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী? মুখ্যমন্ত্ৰীক লৈ আকুৰগোচ বিজেপি, মুখ্যমন্ত্ৰীক লৈ নীৰৱ ইণ্ডিয়া মিত্ৰজোঁট। আগতে ফলাফল, তাৰ পিছতহে সিদ্ধান্ত ল'ব ইণ্ডিয়াই। মহাৰাষ্ট্ৰক লৈ চলিছে তীব্ৰ যুঁজ বিজেপি আৰু কংগ্ৰেছৰ মাজত। বিজেপিয়ে কৈছে কংগ্ৰেছে এতিয়াও মুখ্যমন্ত্ৰী ঘোষণা কৰিব পৰা নাই, মুখ্যমন্ত্ৰী কোন হ'ব, মুখ্যমন্ত্ৰীৰ অভাৱ কংগ্ৰেছ দলত। তাৰ পিছতে ইণ্ডিয়া মিত্ৰজোঁট নীৰৱ, নতুন ৰণকৌশল ইণ্ডিয়া মিত্ৰজোঁটৰ, প্ৰথমে নিৰ্বাচন জয় কৰা, ফলাফলৰ পিছতহে ঘোষণা কৰা হ'ব মুখ্যমন্ত্ৰী। ইণ্ডিয়া এলায়েন্সৰ এই নতুন ৰাজনৈতিক ৰণকৌশল মহাৰাষ্ট্ৰত। দিবলৈ চোৱা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা ব্ৰেকিং নিউজ, ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ হিজবুল্লাৰ, ভয়ংকৰ আক্ৰমণ কৰিছে হিজবুল্লাই, বেলিষ্টিক মিছাইলেৰে এই আক্ৰমণ সংঘটিত কৰিছে হিজবুল্লাই। ইজৰাইলৰ তেল এভিভত সংঘটিত হয় এই আক্ৰমণৰ ঘটনা। ইজৰাইলৰ চোৰাংচোৱা সংস্থা
মসাদৰ মুখ্য কাৰ্যত লক্ষ্য কৰি এই আক্ৰমণ হিজবুল্লাই কৰিছে। ভয়ংকৰ আক্ৰমণ ৰক্ষা পৰা নাই ইজৰাইল হিজবুল্লাৰ পৰা। ইজৰাইলক ভাবুকি দিছে ইৰাণৰ সুপ্ৰিম লিডাৰ আয়াতুল্লাহ খেমানিয়ে। হিজবুল্লাক সকলো প্ৰকাৰৰ সহায় কৰিব ইৰাণে ঘোষণা কৰিছে। ইৰাণে লেবাননৰ ওপৰত পুনৰ ইজৰাইলৰ ইয়াৰ ষ্ট্ৰাইক আক্ৰমণ প্ৰতিআক্ৰমণ অব্যাহত আছে। মধ্যপ্ৰাচ্যত ক্ৰমান্বয়ে যুদ্ধৰ তীব্ৰ গতি। 100ৰো অধিক লোকৰ মৃত্যু হৈছে লেবাননত। ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ কৰিছে হিজবুল্লাই। দিবলৈছো বতৰক লৈ এটা জৰুৰী খবৰ। আগন্তুক 3 দিনলৈ ৰাজ্যত হ'ব মুখলধাৰ বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট বতৰক লৈ। 5খনকৈ জিলাত জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰই। কোকৰাঝাৰ, ধুবুৰী, গোৱালপাৰা, চিৰাং, বৰপেটা জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। আজি নিশা ৰাজ্যৰ বহুকেইখন জিলাত হৈছে মুখলধাৰ বৰষুণ, ধুমুহা। 7ৰ পৰা 11 চেণ্টিমিটাৰ পৰ্যন্ত হ'ব পাৰে বৰষুণ। অত্যাধিক জৰুৰী কাম নাথাকিলে ঘৰৰ পৰা নোলাব আপুনি। ধুবুৰী, দক্ষিণ শালমাৰা, গোৱালপাৰা, চিৰাং আদি জিলাতো জাৰি কৰা হৈছে এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। পৰৱৰ্তী খবৰ। অৰবিন্দ কেজৰিৱালৰ 5টা প্ৰশ্নত বিব্ৰত মুখন ভাগৱত। উত্তৰ নিদিয়া RSSৰ মুৰব্বীলৈ পুনৰ 5টা প্ৰশ্নৰে পত্ৰ অৰবিন্দ কেজৰিৱালৰ। পুনৰ 5টা প্ৰশ্ন দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ। ৰহস্যজনকভাৱে মৌন বিজেপি, মাত নাই RSSৰ। দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ প্ৰশ্নৰ উত্তৰ দিবনে RSS প্ৰধান মুখন ভাগৱতে? দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে যোৱা কেইদিনমান আগতো 5টা প্ৰশ্ন কৰিছিল RSS প্ৰধান মুখন ভাগৱতক। সেই প্ৰশ্নৰ উত্তৰ নাপাই পুনৰ পত্ৰযোগে আৰু 5টা প্ৰশ্ন কৰিছে RSS প্ৰধান মুখন ভাগৱতক। এতিয়া লক্ষণীয় হ'ব RSSয়ে অৰবিন্দ কেজৰিৱালৰ প্ৰশ্নৰ উত্তৰ দিয়ে নে নাই। অৰবিন্দ কেজৰিৱালৰ প্ৰশ্ন, আপুনি ভাল আছে বুলি আশা কৰিছোঁ। এই পত্ৰখন কোনো ৰাজনৈতিক দলৰ নেতা হিচাপে নহয়, এই দেশৰ এগৰাকী সাধাৰণ নাগৰিক হিচাপে লিখিছোঁ। আজি দেশৰ পৰিস্থিতিক লৈ মই বৰ চিন্তিত। বিজেপি শাসিত কেন্দ্ৰীয় চৰকাৰে দেশক যি দিশলৈ লৈ গৈছে আৰু ইয়াৰ ৰাজনীতি দেশৰ বাবে ক্ষতিকাৰক। এইদৰে চলি থাকিলে আমাৰ গণতন্ত্ৰ শেষ হ'ব, দেশ শেষ হ'ব। দল আহিব আৰু যাব, নিৰ্বাচন আহিব আৰু যাব, নেতা আহিব আৰু যাব, কিন্তু দেশ ভাৰত সদায় থাকিব। এই দেশত তিৰংগা যাতে সদায় আকাশত গৌৰৱেৰে উৰি থাকে, সেয়া আমাৰ সকলোৰে দায়িত্ব। এই সন্দৰ্ভত জনতাৰ মনত কিছুমান প্ৰশ্ন আছে যিবোৰ মই আপোনাৰ আগত দাঙি ধৰিছোঁ। মোৰ লক্ষ্য এই প্ৰশ্নসমূহ আপুনি উত্তৰ দিব। এইদৰে পত্ৰযোগে অৰবিন্দ কেজৰিৱালে RSS প্ৰধান মুখন ভাগৱতলৈ 5টা প্ৰশ্ন কৰে। RSS প্ৰধান মুখন ভাগৱতক এই 5টা প্ৰশ্নৰ উত্তৰ দিবলৈ অনুৰোধ জনায় দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে।